নমস্কার, জি আমি মেডিকেল ইউটিউব চ্যানেলে আপনার সকলকে আন্তরিক অভিনন্দন। আজ আমি আলোচনা করি বিকলিন এনএস সিরাপের বিষয়ে, ইয়ার ইউজ, ডোজ, সাইড ইফেক্টের প্রাইসের বিষয়ে আমি বিতংভাবে আলোচনা করি। কোন কোম্পানি বনা, ইয়াত কি কি দিয়া আছে, কি কন্টেন্ট দিয়া আছে, এই বিষয়ে আলোচনা করি। গতি আপনাদের ভিডিওটি শেষলকে চাব। যদি আপনার ভিডিও ভাল লাগে লাইক, কমেন্ট, শেয়ার করব, আন দশজনকে চার সুবিধা করে দিব। যদি আপনি নতুন চ্যানেলটি সাবস্ক্রাইব করে রাখব। বিকলিন এনএস সিরাপত কি কি দিয়া থাকে? বিকলিন এনএস সিরাপত ভিটামিন B1, ভিটামিন B2, B3, B5, B6, B12, প্রোটিন, এনার্জি, সুগার, সোডিয়াম, জিঙ্ক, এনেকুৱা কিছুমান বস্তু দিয়া থাকে যি আমাৰ শৰীৰত প্ৰত্যেক দিনাই প্ৰয়োজন। আমাৰ খোৱা খাদ্যৰ পৰা এইখিনি বস্তু আমাৰ শৰীৰে সংগ্ৰহ কৰে। আমি প্ৰচুৰ পৰিমাণে খাব নোৱাৰোঁ বা আমাৰ ব্যস্ততাৰ কাৰণে খাব নোৱাৰোঁ, এইকাৰণে আমাৰ শৰীৰে এইখিনি বস্তু প্ৰচুৰ পৰিমাণে নাপায়, যাৰ বাবে আমাৰ গাটো দুৰ্বল হৈ যায়, গা এলাহ লাগে, টোপনি বেছিভাগ হয়। তাৰপাছত চুলিৰ প্ৰব্লেম থাকিলে চুলিৰ প্ৰব্লেম দূৰ হয়, মুখত গা হ'লে মুখৰ গাটো দূৰ কৰাত সহায় কৰে এই চিৰাপে। ভিটামিন 12 যিটো আছে, ইয়ে ৰক্ত বঢ়াত সহায় কৰে, লগতে মুখৰ গা কমাত সহায় কৰে। ভিটামিন B6 চুলিৰ সমস্যা দূৰ কৰে, স্কিনৰ সমস্যাও দূৰ কৰে। এনেকুৱা কিছুমান বস্তু আছে যি আমাৰ শৰীৰত দৈনন্দিন প্ৰয়োজন, কিন্তু আমাৰ শৰীৰে প্ৰচুৰ পৰিমাণে নাপায়, যাৰ ফলত আমাৰ গাটো দুৰ্বল হৈ পৰে। বিকলেন চিৰাপ এটা বটলত 200 ml থাকে। 200 ml দাম হৈছে 150 rupees অনলি। ইয়াত লেমন, অৰেঞ্জ, চুইট এণ্ড লেবিয়া ফ্লেভাৰত থাকে। যিকোনো ফাৰ্মাচিষ্ট আপোনালোকে অতি সহজে পাব। বহুত পুৰণি কোম্পানী আৰু বহুত ভাল এটা ঔষধ। ডক্টৰে এই ঔষধ বেছি চইচ কৰা দেখা যায়। বিকলিন এনে চিৰাপ কোন কোন পেচেণ্টে খাব পাৰে? যিসকলৰ গাটো দুৰ্বল, চুলিৰ সমস্যা আছে, চুলি সৰে বা চুলি কম বয়সতে পকি যায়, তেনেকুৱা কণ্ডিশ্যনৰ পেচেণ্টেও খাব পাৰে। যিসকলৰ ভোক নালাগে, তেওঁলোকৰ গাটো দুৰ্বল লাগে বা টোপনি ভাৱ আহে, তেনেকুৱা পেচেণ্টেও এই চিৰাপ খাব পাৰে। বহুত ভাল চিৰাপ। আৰু আপোনালোকে যিকোনো ফাৰ্মাচিষ্ট, এলোপেথি ফাৰ্মাচিষ্ট আপোনালোকে এই চিৰাপ পাব আৰু অনলাইনতো এভেইলেবল আছে। কলিন এনএছ চিৰাপৰ ছাইড এফেক্ট বমি হোৱা, মূৰ ঘূৰণি, পেটৰ বিষ, শৰীৰত ৰঙা ৰঙা হৈ যোৱা, এনেকুৱা কমন ছাইড এফেক্ট আছে। ইয়াতকৈ যদি বেছি ছাইড এফেক্ট দেখুৱায় তেনেহ'লে আপুনি ডক্টৰৰ লগত আলোচনা কৰিব। আৰু এই চিৰাপ খোৱাৰ নিয়ম 10 ml কৰি দুইবাৰ খোৱাৰ পাছত যিকোনো মেডিচিন খোৱাৰ সময়ত আপোনালোকে ডক্টৰৰ লগত আলোচনা কৰি খাব, কিয়নো মেডিচিনৰ কিছুমান ছাইড এফেক্ট আছে যি ছাইড এফেক্টৰ বিষয়ে আপুনি নজনাৰ ফলত কিবা এটা অঘটন ঘটিব পাৰে। গতিকে আপোনালোকে মেডিচিন খোৱাৰ সময়ত ডক্টৰৰ লগত আলোচনা কৰি খাব।